Hi friends, মই হিৰক জ্যোতি এণ্ড মই আজি আপোনালোক কম যিবিলাকৰ মোবাইলৰ ৰেমটো 1 বা 2 GB হয় তেওঁলোকে মোবাইলত পাবজি গেম কেনেকৈ খেলিব। মই এটা এনেকুৱা এপছ এটা আপোনালোকক দেখুৱাম, পাবজি মোবাইল লাইট এপছ, যিটো আপোনালোকে প্লে ষ্টৰত নাপাব আৰু মই মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনৰ লিংক এটা দি দিছোঁ, তাতে আপোনালোকে গৈ এপছটো ডাউনলোড দিব পাৰিব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে প্ৰথম যাব লাগিব গুগল ক্ৰমত মোৰ এইটো দিয়ে আছে। এইটো আপোনালোকে যায় ডিৰেক্ট ডাউনলোড কৰিলে নহ'ব, যিহেতু এইটো XAPK ফাইল, গতিকে আপোনালোকে এইটো তাৰ কাৰণে আপোনালোকে এটা এইটো XAPK ফাইলটো এপলৈ ট্ৰেন্সফাৰ কৰা এপছ এটা ডাউনলোড দিব লাগিব। এইটো এপছ আপোনালোকে প্লে ষ্টৰতো পাব, দেখুৱাই দিছোঁ ডেমো। তো এইটো আপোনালোকে চাই লওক। আপোনালোকে পাব আপ টু ডাউন এপ, কিন্তু এইটো একদম ফেক এপ হয়। মই আপোনালোক কৈছোঁ এইটো একদম ফেক এপ। এইটো ডাউনলোডে আপোনালোকে একো কাম নাই, একো কাম কৰিব নোৱাৰিব এইটোৰে। এইটো ফেক এপ। এইটো লিংকটো মই ডিছক্ৰিপশ্যনত দিম, মই য'ৰ পৰা কৈছোঁ তাৰ পৰা ডাউনলোড কৰক। আৰু আপোনালোকে যদি পাবজি লাইট, এইটো আপোনালোকে প্লে ষ্টৰত নাপাব, দেখুৱাই দিছোঁ। পাবজি মোবাইল লাইট নাহে, চাই লওক। পাবজি মোবাইল লাইট বুলি কোনো এপছ নাই, গতিকে এইটো আছে ইয়াতে। এইটো 1.4 GBটো আছে। পাবজি মোবাইল লাইটটো মই কোৱা মতে গুগল ক্ৰমৰ পৰা ডাউনলোড দিব লাগিব। তো ফাৰ্ষ্টত ডাউনলোডত আপোনালোকে ক্লিক নকৰিব, এইটো যিটো ব্লু কালাৰত আছে দিছ ইজ এন XAPK ফাইল, এইটোত মাৰক। তাৰপাছত ধৰক আপ টু ডাউন এণ্ড্ৰইড বুলি এটা এপছ এটা আহিছে, এইটো আপোনালোকে লাষ্ট ভাৰ্চনত ক্লিক কৰি দিয়ক। ক্লিক কৰিলে এজন ডাউনলোড আহিছে 11.18 MB, এইটো আপোনালোকে ডাউনলোডত মাৰক। য়েছ কৰি দিয়ক। মোৰ যিহেতু এপছটো আগৰ পৰাই আছে, মই দেখুৱাই দিছোঁ। আপ টু ডাউন এইটো যিহেতু এপছ মোৰ আগৰ পৰা আছে, গতিকে এইটো মই ডাউনলোড নিদিওঁ, জাষ্ট আপোনালোকক মই দেখুৱাই দিলোঁ। তো ইয়াৰ পৰা আপোনালোকে এইটো ডাউনলোড দিব, দি কিনে আকৌ বেক কৰি ইয়ালৈ আহিব, আহি নেক্সট বাৰ ইয়াতে ডাউনলোড কৰিব। কিন্তু আপোনালোকে আপ টু ডাউন এপছটো ইয়াৰ পৰা ডাউনলোড দিব লাগিব ফাৰ্ষ্ট। এইটো মোৰ পাবজি মোবাইল লাইট, এইটো মোৰ ডাউনলোড দি থৈ আছে। তো মইতো ৰিপ্লেচ কৰিব দিছে, মই এইটো ডাউনলোড নিদিওঁ। তো আপোনালোকৰ বঢ়িয়াকৈ এইটো ডাউনলোড হৈ যাব। হোৱাৰ পিছত আপোনালোকে কি কৰিব, আপোনালোকে চাব লাগিব আপ টু ডাউন এপলৈ। তো আপ টু ডাউন এপ খুলিছে। এইটো হ'ল খোৱাৰ পিছত এনেকুৱা এখন পেজ এখন আপোনালোকৰ আগত আহিব। এইটো ডাউনলোডছ যিটো আছে 3rd নম্বৰ অপশ্যন, ডাউনলোডছত ক্লিক কৰক। এনেকৈ আহিব, এনেকুৱা এখন পেজ এখন পাব। ইয়াতে যিটো XAPK তাৰপিছত OBB আছে, XAPKত ক্লিক কৰক। কৰিলে আপোনালোকে এইটো ISL মোবাইল, এইটো পাবজি মোবাইল লাইট এইটো আছে, এইটোত ক্লিক কৰিব লাগিব। এইটো ট্ৰেন্সফাৰ হ'ব ফাৰ্ষ্ট জিপলৈ, তাৰপিছত মোবাইল এপছলৈ। ট্ৰেন্সফাৰ হৈ আছে মোবাইল এপছলৈ। চিন্তা নকৰিব, আপোনালোকে এইটো পাবজি মোবাইল লাইটটো ডাউনলোড কৰাৰ পিছতো এইটো যিটো আপ টু ডাউন এপছটো থাকিব, এইটো আপুনি ডিলিট কৰি দিব পাৰিব। আপোনালোকে এইটো ফাইলত এইটো গুচি যাব এপছলৈ, মই আপোনালোকক দেখুৱাই দিম ডেমো। তো চাই লওক, এইটো আহিছে। তো এতিয়া আমি কৰিম ইনষ্টল। আমি ইনষ্টল কৰি দিলোঁ। ইনষ্টল হৈ থকালে মই আপোনালোকে এটা বস্তু দেখাই, আপোনালোকে আপ টু ডাউন এপছটো ডিলিট কৰি দিব পাৰিব। ফাইলত আপোনালোকে চাওক, মোবাইল আপ টু ডাউন, এইটো আপ টু ডাউন এপছ টেম্প, ইয়াতে এইটো চাই লওক আপোনালোকে। এইটো এপছ এইটো দেখিবলৈ পাইছে ইয়াতে, এই এপছত আপুনি এইটো ডিলিট কৰিব পাৰিব। তো এতিয়ালৈকে আমাৰ এইটো ইনষ্টল হোৱা নাই, ইনষ্টলিং হৈ আছে। চাই লওক, ইয়াতে আপোনালোকে এইটো পাবজি মোবাইল লাইট এইটো এপছটো আপোনালোকে এইটো দেখিবলৈ পাইছে ইয়াতে। তাৰপিছত আপুনি এইটো ক্লিক কৰক, একদম পাবজিৰ নিচিনা হ'ব।
তো এইটো নেটৱৰ্কটো যিমান স্পীড আহিব সেইমতে এইটো এপছটো স্পীডত অন হ'ব। চাই লওক ইয়াত আহিছে। এনেকৈ আপোনালোকে বিন্দাছ উপভোগ কৰক পাবজি, যিবিলাকৰ ৰেম 1 বা 2 GB সেইবিলাকত আপোনালোকে এইটো খেলক আৰু আমেজ লওক। আজিলৈ